करीमगंजर बालिदेव गड़ गाँव दलंग तलत उद्धार होवक मृतदेह मृतदेहट स्थानीय युवक सजानुद्दीनर बोली सोमवार सन्धार सन्धानीन होजाउद्दीन कितना नाम आसिल चले शाहजानुद्दीन घटना कितना हुई है घटना हुई है बारिश मारामारी हुई है हमारे बारिश क्या उठी है मारामारी कर सो इंतजार साइड बात जोड़े एक तो आधा रागाई लोग इसे इनकी दूसरी जोड़ने के बाद ये विचार का बोला मलाई जी हमारे फोन चला था रामान तुझे क्या था बोलो इसे हमारे को तरह विचार बना के भरो ना नाम वाला निशोल ते खाई बोले विचार मारे लगा हुआ है खाई को तरह को तरह को तरह दिले जी दिया कोई से अपना विचार विचार मानी अपना बदला ही लगे ও খাইল ডাইট বদলাই তারা ও খাইল ডাইট আমার বুয়া তারা সারা কো মারনে ওলা আমার দুশমন নাই খে খে খা সন্দেহ কার উপরে সন্দেহ রাত না সন্দেহ হই আজির স্বামী ও তারা বাড়ি এখন থাকে ও বিদেশি নাম কি জানো কোন নাম কি জানো আমি ভাই নাই ইয়াস আচ্ছা নাম ইয়াস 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 কিতা লইয়া ঝগড়া আছিল ঝগড়া লো গরু লইয়া আছে ঝগড়া গরু লইয়া কথাবার্তি করিয়া মানে বাড়িতে কে মারামারি হইছে আমার বাড়িতে কে মারছে বাড়ি কুতাইয়া দিছে আমার বইতে কুতাইয়া নিয়া বাড়ি তো এটা বিক্রি লইয়া নিনা অন্য না গরু কাটি লইয়া গরু কাটি লইয়া আরে বাড়ি আমার হুয়ান কুতাইয়া নিয়া মারামারি করব বাড়ি দরজা ভাঙিছে এই ঘটনা কেমন আগর খন্ডদিন হইছে নেফাতনা নলার পানীত উপঙি থকা অবস্থাত মৃতদেহ প্রত্যক্ষ করে স্থানীয় রাইজে আরক্ষীক খবর দিয়ে আরক্ষীয়ে দণ্ডাধীশর উপস্থিতিত মৃতদেহ উদ্ধার করে মরণোত্তর পরীক্ষার বাবে করিমগঞ্জ অসামরিক চিকিৎসালয়ে প্রেরণ করে জনাত ইনফরমেশন আছে শাহজানুদ্দিন দেউতার নাম আকাউর রহমান বালিদিয়র হয় এই লড়াটো মিসিং আছিল একচুয়ালি রিপোর্টিং হয়েছিল রাতেপা মিসিং হওয়া বলে আর দুটা বজার আমার খবর আছে যে এটা ডেড বডি পাওয়া গেছে আহিলো আমি আহি কিন্তু দেখা পালোঁ সেই পাৰ্টিকুলাৰ সেই ল'ৰাটোৱে হয় তাৰ ডেড বডি ব্ৰিজৰ তলত নদীত উপঙি আছে তাৰপাছতে আমি এক্সিকিউটিভ মেজিষ্ট্ৰেট কল কৰা হ'ল তেখেত আহিলে আহি ইনকুৱেষ্ট কৰিলে কৰাৰ পাছত এতিয়া আমি মৰ্গত পি এম কৰাৰ কাৰণে পঠিয়াম যিহেতু আপোনালোকে ইয়াতে উপস্থিত হৈ তদন্ত আৰম্ভ কৰিছে প্ৰাথমিক তদন্তত কি পাইছে এতিয়ালৈকে ক্লিয়াৰলি একো ক'ব নোৱাৰি ইনভেষ্টিগেশ্যন আৰম্ভ হৈছে ইনভেষ্টিগেশ্যন হোৱাৰ পাছত ক'ব পৰা যাব কি হৈছে নহৈছে এইটো ঘটনা এটা ঘটনা আমি খবৰ পাইছোঁ যে এইজন এই ল'ৰাটো বাংলাদেশৰ লগত গৰু সৰবৰাহৰ লগত জড়িত আছে এইটো এটা এলিগেশ্যন আহিছে এটা ইনফৰ্মেশ্যন পোৱা গৈছে গোটেইখিনি এংগেল চালি জাৰি চাব লাগিব আপুনি ভাবে নেকি এই সৰবৰাহকাৰীৰ মাজত কিবা কাজিয়া পাজিয়া হৈছিল এইটো গোটেইখিনি বস্তু এবাৰ ইনভেষ্টিগেশ্যন আৰম্ভ হৈ যোৱাৰ পাছত গোটেইখিনি গম পোৱা যাব কি হৈছে তাৰ এগেইনষ্টত আগতে কোনো কেছ আছিল নেকি আগতে এটা কেছ আছিলে করিমগঞ্জ কেস এটা আসে তার কেসত এই কেসত হি এরেস্ট হয়েছিল এরেস্ট হয়ে কিনে ফরওয়ার্ড হয়েছিল মোবাইল এটা হেরাইছে আমি ট্রেক করে আসো এই যে ভিকটিম আছে ভিকটিমর মোবাইল আমি ট্রেস আউট করব কারণে চেষ্টা করে আসো দেখা যাক কি হয় কেতিয়ারপরা মিসিং আসিল মিসিং তো ঘরের মানুষ কোয়া নিচি কালি সন্ধ্যা পাশেরপরা মানুষজন মিসিং হয়েছে রাতে ঘর যাওয়া নাই তেখেতসকলে ৰাতি বিচাৰিছে নাপায় কিনে ৰাতিপুৱা আমাক থানা জনাইছে আমি একৰ্ডিংলি এটা মিচিং এণ্ট্ৰি কৰি কিনে আমি ইনভেষ্টিগেশ্যন আৰম্ভ কৰিছিলোঁ বাই দিছ টাইম আমি ইনফৰ্মেশ্যনটো পাই গ'লোঁ আৰক্ষীয়ে প্ৰাথমিক তদন্তৰ পিছত জনাইছে যে শাহজাউদ্দিন পেছাত অটোৰিক্সা চালক আছিল যদিও বাংলাদেশৰ সৈতে চোৰাং গৰু সৰবৰাহৰ সৈতে জড়িত আছিল সেয়েহে চোৰাং গৰু সৰবৰাহ চক্ৰই হত্যাকাণ্ড সংঘটিত কৰাৰ সন্দেহ কৰিছে আৰক্ষীয়ে কৰিমগঞ্জৰ পৰা তপন কুমাৰৰ ৰিপৰ্ট आंधी हो या तूफान छोटा घर या मकान ये दीवारें सब झेलता है मजबूती से सालों चलता है बराक वैली की नई पहचान मजबूती का दूसरा नाम वैली सीमेंट वैली स्ट्रांग वेरी स्ट्रांग